প্ৰাণৰ শিল্পীগৰাকী আমাৰ মাজৰ পৰা নোহোৱা হোৱা ৩ মাহ অতিক্ৰম কৰিলে। কোনো এজন অসমীয়াই তেওঁক খন্তেকৰ বাবেও পাহৰিব পৰা নাই। বুকুত কঢ়িয়াই লৈ ফুৰিছে প্ৰাণৰ শিল্পীগৰাকীক। নতুন বছৰ আহিছে, কিন্তু ৰাইজে প্ৰাণৰ শিল্পীগৰাকীক বিচাৰি ফুৰিছে এতিয়াও। তেওঁৰ অবিহনে সকলো থাকিও উকা অসম। এতিয়াও প্ৰাণৰ শিল্পীগৰাকীক বিচাৰি জুবিন ক্ষেত্ৰত দৈনিক হাজাৰ হাজাৰ অনুৰাগীৰ আগমন হয়। অকলশৰীয়া হ'বলৈ দিয়া নাই মৰমৰ শিল্পীগৰাকীক। এতিয়াও প্ৰতিদিনে হাজাৰ হাজাৰ লোকে জুবিন গাৰ্গৰ সমাধি ক্ষেত্ৰত চাকি বন্তি জ্বলাই স্মৰণ কৰিছে প্ৰিয় শিল্পীগৰাকীক। তাৰোপৰি হৰিনাম, নেগেৰা নাম, বিভিন্ন সংগীতেৰে জীপাল হৈ আছে জুবিন ক্ষেত্ৰ। সমন্বয়ৰ তীৰ্থভূমিলৈ পৰিণত হৈছে সোণাপুৰৰ জুবিন ক্ষেত্ৰ। মন গ'লেই লগ কৰিবলৈ, মনৰ কথা পাতিবলৈ প্ৰিয় শিল্পীগৰাকী আৰু কাষত নাই। সেয়ে জুবিন ক্ষেত্ৰলৈকে ঢাপলি মেলে তেওঁৰ অনুৰাগীৰ লগতে তেওঁৰ একালৰ সতীৰ্থসকলো। আজিও জুবিন গাৰ্গৰ সতীৰ্থ দুই বন্ধু জুবিন ক্ষেত্ৰত উপস্থিত হৈ বন্ধু তথা মৰমৰ শিল্পীগৰাকীলৈ শ্ৰদ্ধাঞ্জলি জনোৱাৰ লগতে তেখেতক সুঁৱৰি আবৃত্তি কৰিলে স্বৰচিত কবিতা। কি ক'ম, আমি জুবিন গাৰ্গ যেতিয়া 1988 চনত JB কলেজত হায়াৰ ছেকেণ্ডেৰী এডমিশ্যন লৈছিলে, তেওঁ ছায়েন্সৰ আছিল, মই আৰ্টছৰ আছিলোঁ। আমি সহপাঠী আছিলোঁ একেলগত, বহু স্মৃতি আছে লগত। আমাৰ লগত মোৰ চন্দন ঠাকুৰো আছে, তেওঁ আমাতকৈ যথেষ্ট আগৰ। আমি 88 চনত একেলগে জুবিনৰ সহপাঠী আছিলোঁ কলেজৰ, JB কলেজত। বহু স্মৃতি আছে। ইয়াত আহি আজি মুখেৰে ব্যক্ত কৰিব নোৱাৰা অনুভৱ, কথা ক'বলৈ মানে ধৈৰ্য নাই। তথাপিতো মই বন্ধু হিচাপত আবৃত্তিৰ লগত জড়িত মই মানুহ, গতিকে মই জুবিন গাৰ্গক লৈ পেলাই এটা কবিতা লিখিছিলোঁ তেতিয়া। মই সেই কবিতাটোকে এবাৰ ইয়াত পাঠ কৰি দিওঁ। জুবিন গাৰ্গলৈ শ্ৰদ্ধাঞ্জলি। পাখি মেলা গান, ৰুদ্ধ আকাশ, স্তব্ধ সমীৰ, ৰিক্ত হৃদয়, সিক্ত নয়ন, সুৰৰে ভাস্কৰ সাগৰ তলিত শুৱে। এখন সাগৰ মিলিলে সাগৰৰ সতে, তপ্ত চকুলো সৰে, প্ৰাণে প্ৰাণে জুই জ্বলে। তুমিতো সমীৰে সমীৰে আছা, লহৰে লহৰে আছা, আকাশে আকাশে আছা, প্ৰকৃতিৰ প্ৰাণত আছা, চৰাইৰ মাতত আছা, বহাগে বহাগে আছা, উৎসৱে উৎসৱে আছা, পথাৰে পথাৰে আছা, জীয়নে জীয়নে আছা, যৌৱনে যৌৱনে আছা, ভঙা পজাত আছা, শ্ৰমিকৰ শ্ৰমত আছা, বোকা মাটিত আছা, প্ৰাণে প্ৰাণে গানে গানে তুমি আছা। মৌ যেন মাতৃৰে অলকানন্দা দিলা, গানৰে সৰগী ধাম তুমিয়ে আমাক দিলা। গানেৰে জীপাল মন, গানৰে বাগিচা, তন্ময় কৰি জংকাৰ তুলি, জীয়নে জীয়নে মাথো প্ৰেম গাথা কিছা। গানেৰে আকাশ চানি, কলাৰে সাৱটি ধৰি, জগত চহকী কৰা তুমি সমগ্ৰ সত্তা। ৰুদ্ধ আকাশ, স্তব্ধ সমীৰ, ৰিক্ত হৃদয়, সিক্ত নয়ন, সুৰৰে ভাস্কৰ সাগৰ তলিত শুৱে। এখন সাগৰ মিলিলে সাগৰৰ সতে, তপ্ত চকুলো সৰে, প্ৰাণে প্ৰাণে জুই জ্বলে। আমি মৌন, বাক ৰুদ্ধ, হিয়াই হিয়াই থাকিবা জীয়াই, চিৰ প্ৰবাহিত হব এই সুৰ, এই সুৰেই মেলিব পোখা, আকাশৰ পৰা নীৰৱে চাবা। বিদায় নিদিওঁ বন্ধু, বিদায় দিব নোৱাৰো, মাথো
বুকু ভাঙি ওলোৱা শ্ৰদ্ধাঞ্জলি যাচিছো। ধন্যবাদ, আৰু একো ক'ব নোৱাৰো। মই সেই সময়তে এটা ৰচিছিলোঁ কবিতা। মানে আচলতে কবিতা নিজৰ মনৰ কথাহে ওলাইছিলে, কবিতা বুলি নহয়। মই অকণমান গাই দিছোঁ, জুবিন ক্ষেত্ৰত গাবলৈ পালে মোৰ মনটো অকণমান হাত পৰিব। কবিতাটো হ'ল বাট চাম তোমালৈ। সাগৰ স্পন্দিত এক বিশাল হৃদয়ে সাগৰ তলিতে জিৰণি ল'লে। আনে যোৱা বাটে নোযোৱা এক সুবিশাল সত্তা মনৰ চিলা উৰুৱাই আকাশৰ বুকুত চিৰদিনলৈ থিতাপি ল'লে। কেনিনো হেৰাল জানো চোতালৰ জোনাক যন্ত্ৰৰ দৰে জিৰণিবিহীন মানুহটোক। শেষ ৰাতি মিউজিক এফেক্ট বিচাৰি বন্ধুৰ দুৱাৰত থিয় দিয়া শিল্পী মনৰ মানুহটোক। জাৰত কঁপি থকা পগলাটোক নিজৰ জেকেট খুলি পিন্ধোৱা মৰমীয়াল মানুহটোক। জ্যেষ্ঠ শিল্পীৰ অপমানৰ প্ৰতিবাদত সূতা বগাব পৰা খঙাল মানুহটোক। ঘেন্দাও খাতিৰ নকৰো বুলি ৰাইজৰ হৈ চিঞৰি উঠা বিপ্লৱী মনৰ মানুহটোক। বুকুৰ কুটুমৰ বিশ্বাসঘাতই ফটাই কৰিলে নিমাত নিতাল নিস্তব্ধ। কবিতাটো যথেষ্ট দীঘল, মই অকণমান একণকে গাইছোঁ। আৰু এই জুবিন ক্ষেত্ৰত আহি আচলতে তেওঁক সোঁৱৰণ কৰিবলৈ পাই নিজৰ মনটোক পেলাইছোঁ। ধন্যবাদ। ধন্যবাদ।